সাবস্ক্রাইব কৰক আমাৰ আসাম মিডিয়া কমেডি চেনেলটো আৰু কাষত থকা বেল আইকনটো ক্লিক কৰি লেটেষ্ট ভিডিঅবোৰ চাবলৈ সুযোগ লাভ কৰক। Excuse me. মানে ফটো এটা মাই দিব নেকি আমাৰ দুটা বহুদিনৰ মূৰত লগ পাইছো মানে মোৰ ফ্ৰেণ্ড হয় এক্সকিউজ মি ৰবাচোন আমাৰ দুটা মানে লগ হৈছো না ইমান পিছত ফটো এটা মাৰি দিব প্লিজ কিনে ন এক্সকিউজ মি ফটো এটা মাই দিব নেকি বহুদিনৰ মূৰত লগ পাইছো ন এক্সকিউজ মি আমাৰ ফটো এটা উঠাই দিবা নেকি বহুদিনৰ মূৰত লগ পাইছো এক্সকিউজ মি ৰবাচোন মানে মোৰ দাদাৰ বহুদিনৰ মূৰত লগ পাইছো ন ফটো এটা মাৰি দিয়াচোন দুজনক এক্সকিউজ মি তই ফটো এটা উঠাই দিবা নেকি মোৰ ভাই বহুদিন মূৰত লগ পাইছো দুজনক এক্সকিউজ মি ফটো এটা উঠাই দিবা নেকি বন্ধুকে বহুত কেইদিন লগ পাইছো উঠাই দিয়া না চোৱা এটা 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 জাষ্ট এটা জাষ্ট এটা ধুনীয়াকে মাৰিবা হা অলপ ফকাছ কৰি দিবা মানে মুখটো আমাৰ ধুনীয়াকে মাৰি দিবা বেলেগ কৰি আছো ভাল হোৱা নাই নেকি ভাল হোৱা নাই চাগে ধুনীয়াকে পুৰা ফকাছ কৰি দিবা আৰু এটা আৰু এটা লাষ্ট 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 চলি চলি
Thank you, man. Hello guys, আজি আমি প্ৰেংক এটা কৰিছো কেনেকুৱা লাগিছে আপোনালোকৰ ভাল লাগিলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু সাবস্ক্রাইব কৰিব আৰু আমাৰ ইনষ্টাগ্ৰামত আসাম ইণ্ডিয়া কমেডি বুলি আছে তাত ফলো কৰিব লিংকটো ডেসক্ৰিপচনত দি দিছো আৰু ভিডিওটো চোৱাৰ বাবে থ্যাংক ইউ